জীবন নদী জোরে জোরে রয় ভাবনার সাথে সদায় কুঁৱা টিউবৱেল আদি ব্যৱহাৰ কৰি থকা মানুহে চুইচ টিপিলেই পানী ওলোৱা বস্তুৰ মূল্য ক'ত বুজি পাব? তোমালোকৰ অৰিজিনেল ঘৰতনো ক'ত নল আছিলে? পুখুৰীৰ পানী বাল্টি বা কলহেৰে তুলিছিলা? ৰাতিপুৱাই মালিনী তাই পানীৰ টেপটো খুলি পানীখিনি নাইকিয়া কৰিছিল নেকি? সেই কথাষাৰহে সুধিবলৈ গৈছিলো, তাতে তাই মোক ইমান বেয়াকৈ ক'লে। এই তেলখিনি কি কৰিবা? মাৰ বোলে কঁকালৰ বিষ, অলপমান মালিচ কৰি দিব লাগে। মোকো অকণমান তেল দিয়াচোন। মামী এইটো লওক। পালা, থেংক ইউ চ' মাচ। তোমাৰ হাতৰ কি যাদু আছে মই আজিহে গম পাম। অঁ দিয়া, বৰ ভাল লাগিছে। মই আমাৰ দেউতাকো এনেকৈ কঁকাল বিষত মালিচ কৰি দিওঁ নহয়। ভাল লাগিছে দিয়া, সোঁফালে দিয়াচোন, সোঁফালে দিয়া। কি মজা লাগিছে। মা, মই সদায় এনেকৈ তেল গৰম কৰি আপোনাক মালিচ কৰি দিম দেই। তুমি বৰ ভাল ছোৱালী দেই। দিবা দিবা, মোৰ মিছাতেহে অকণমান খোজো আহিছে জানা। কোনখিনিত মা? এইখিনিত নেকি? নহয় হে, ৰ'ব মই খোজোৱাই দিছোঁ মা। লৰাছোৱালী মই জানিছো তই কিবা মিলালি, দপলা দবলি হৈ হেৰি মই মৰিলো, এইজনীয়ে মোক মাৰিলে মই মৰিলো, হেৰি মা। মাৰ কি হ'ল? কঁকাল বিষৰ বাবে কঁকাল মালিচ কৰি দিছিলো, তেলখিনিতে কিবা আছিল নেকি? খোজো আহিছে দেখোন। তুমি ভালদৰে নাচালা নেকি? ডাক্তৰৰ ওচৰলৈ নিব লাগিব যেন পাইছো। মা, মা, মই ভাজিত দিয়া মিঠাতেলেৰেতো তেলখিনি গৰম কৰিছিলো। মালিনীয়ে তেল দিছে বাইদেউক মালিচ কৰিবলৈ, কিবা মিহলাই দিলে নেকি? কি কোৱাহে? বৰ একেবাৰে বোৱাৰী হাতেৰে মালিচ কৰিবলৈ গৈছিল নহয়, এতিয়া পালে মজাটো। কেনেকুৱা বোৱাৰী দেখিলা?
প্রতিশোধ প্রতিশোধ লৈছে তাই। আঙুঠিটো মামী মামীয়ে কিবা কৰিলে এতিয়াই মই নাই মোৰ হাততো একো প্ৰমাণ নাই আৰু মই সম্পৰ্ক ভাল কৰিবলৈহে আহিছোঁ হ'ব মোকেই জগৰীয়া কৰক মালিনী অঁ দেউতা বৰ হুলস্থুল শুনি আছো কিবা হৈছে নেকি মাৰ কঁকালত কিবা লাগিল খজুৱাইছে কি লাগিলে কেনেকে মোৰ এই ভুল হ'ল দেউতা কঁকাল বিষৰ তেল সানিছিলোঁ তাতে কিবা সৰু সুৰা বস্তুবিলাকত চকু ৰাখিবা আকৌ হয় দেউতা মই গম নেপালোঁ হঠাৎ কিবা পৰিল বুজিছোঁ আহাচোন আপুনি বলক দেউতা মই গৈ আছোঁ আহা বখলা বখল হৈ গৈছে গৰবা ডাঙৰ কৰি দিওঁ মই কৰি দিছোঁ নালাগে আপুনি তালৈকে যাওক চবেই আপুনি জানি শুনি কৰিছে বুলি ভাবিছে পিছাই পৰিছিল নেকি ভালেই পাইছোঁ গুৰিৰ তেল ফাটিছে ময়ো গৰম পানী কৰি ঢালি দিওঁ নেকি হে ভগবান আপুনি আপুনি কিয় নেবোৰ কেনেকৈ পৰিলে আপুনি মই কি কৰোঁ কিবা এটা কওক কাক মাতো মা আদিত্য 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 লাবু কি আনিবলৈ গ'ল জানো দেউতা হেৰি ছোৱালী ঘৰলৈ নিবলৈ আমাৰ ঘৰত একো নাই নহয় তাই ভাল পোৱা লাই দুপাতমান আৰু মিঠাই দুটামান ল'লো দেউতা এইবোৰ দেখোন নললেও হয় খালী হাতে যাবলৈ বেয়া লাগে নহয় বোলা দেউতা বালৈ ডেইৰী মিল্ক চকলেট আৰু ভিনদেউলৈ ফুলৰ বুকে এটা লওঁ নেকি লবি নেকি ফুলৰ বুকেট বা কিমান লয় তিনি চাৰিশমান ল'ব টকা 300 আছে আৰু অটোৰো ভাড়া দিব লাগিব নহয় হ'ব দিয়া নহ'লে বহুত কথা বুজে তোৰ বাইৰে বুজে ভাবে কৰেও এইদৰে তাই নিজেই নিজৰ জীৱনটো আমিহে বুজিব নোৱাৰা এটা পৰ্যায়লৈ লৈ গৈ মই বাপেকটোৱে সকলো বুজাৰ পাছতো কৰিবহে নোৱাৰিলোঁ একোকে এতিয়া এটা পংগু ল'ৰাৰ সৈতে সংসাৰ কৰি ছোৱালীজনীয়ে সহ্য আৰু ধৈৰ্য তাইৰ বিশেষ গুণ কোনো কথাতে তুমি তাইক দোষ নধৰিবা
তাই তোমাক জীবন দি হলেও চাব। মইনো তোমাক কি দিম, কি কম? লগন সহযোগ করেছে হিমালয়া নিম ফেস ওয়াশ, নেরোলেক সুরক্ষা, অমুল দ্য টেস্ট অব ইন্ডিয়া, হকিন্স প্রেসার কুকার, বিবলান সেলুন সিক্রেট হেয়ার কালার, ইউ আর শাইনিং আর সাইকেল পিওর আগরবাতি। ঋষি কোৱা। কলে গৈ আছা? ওকে, মালিনী বা ঘৰলৈ? আচ্ছা কোৱা। ওকে ওকে, আমাৰ কোৰ্ট মেজৰ কথাটো ফাইনেল কৰিবা? কৰিম কৰিম। আৰু শুনা, তুমি ক'ত আছা? এটা হেল্প কৰা না প্লিজ। হৈ যাব জান, সেইটো কিবা হেল্পৰ কথা হ'ল নেকি? মই গণেশ মন্দিৰৰ কাষতে ৰৈ আছোঁ। এয়া লোৱা, ভিন্দলৈ ফুলৰ থোপা। ৱাও, ইমানবোৰ ফুল! আৰু এয়া বায়ে ভাল পোৱা চকলেট। চকলেট? থেংক ইউ। বা কিন্তু কথাটো ক'বা, পাহৰি নাযাবা? হ'ব দিয়া, মই সন্ধিয়ালৈ পাই আছোঁ। ঠিক আছে, মই যাওঁ, বাই। ইমানবোৰ ফুল! ইমানবোৰ ফুল মানে তই যেনেকৈ কৈছ, তই যেন আগতে ফুল দেখাই নাই। আহি থাকোঁতে দোকানত দেখিলোঁ, ইমান ফ্ৰেছ লাগিল। লগে লগে অটোখন ৰখাই পকেটৰ পৰা পইচা উলিয়াই এইখিনি ফুল তোৰ বাবে দেউতাই কিনি আনিবলৈ দিলে। অ'বা, আমাৰ দেউতাৰ চকু কিন্তু সাংঘাতিক। এইখিনি ফুলে তোৰ বিয়াৰ দিনাও আমাৰ ঘৰখন খুব সুন্দৰকৈ শুৱালেহেঁতেন। জীয়েকবোৰটো বাপেকৰ বাবে ফুলৰ দৰে। আচ্ছা, ঋষিয়ে দিয়া চকলেটবোৰ তই খাবি কিন্তু? তই খাই ভাল পাওঁ নহয়? হ'ব দে, খাম। ঋষিকো বহুত দিন হ'ল লগেই পোৱা নাই। ঘৰত হোৱা অকণ পাচলি তোৰ কাৰণে লৈ আহিছোঁ, কুলেন্দ্ৰকো কবি। ঘৰত থকা শাক পাচলি আনিছা, ঠিক আছে, কিন্তু বজাৰৰ বস্তু ইমান দাম দি কিয় আনিব লাগে? এইবোৰ ফুলৰ দাম বহুত, কিয়নো ইমান ভৰিছা? জীৱনটো ভৰিও মই তোক দাম দিব নোৱাৰিলোঁ, আৰু এতিয়া তই দামৰ কথা কৈছো। পিতৃৰ ত্যাগে সন্তানৰ দাম নিৰ্ধাৰণ কৰে, কিন্তু তোৰ ত্যাগে মোৰ দাম নাইকিয়া কৰিছে। তেনেকৈ কিয় কৈছা দেউতা? তুমি বহাচোন অলপ। বা তোমালোকো যে কেৱল ইমোশ্যন চেণ্টিমেণ্ট এইবোৰতে থাকা। কৰণ জোহৰে তোমালোকক দেখিলে ছুপাৰ ডুপাৰ হিট চিনেমা বনাই দিব। ভিনদেউ, দেখিছেনে আপুনি, মই কিন্তু লাইফটো বেলেগ ধৰণে স্পেণ্ড কৰোঁ, একদম প্ৰেক্টিকেল। আদৰ্শ, মোৰ ছোৱালীজনী বৰ সহনশীল, সহ্য আৰু ধৈৰ্য তাইৰ বিশেষ গুণ। কোনো কথাতে তুমি তাইক দুখ নধৰিবা,
তাই তোমাক জীবন দি হলেও চাব। মইনো তোমাক কি দিম কি কম, কেবল ভগবানের ওসরত এটাই প্রার্থনা, সুখেরে থাকা। তুমি সালে সুস্থ হওয়া। চিত্রা, এইটো তাতে থচোন। দেউতা, মই চাহ একাপ কৰি আনো, ৰবা। লাবু, ঐ লাবু, ঐ লাবু, তুমিনো ক'ত কি কৰি আছিলা? বোলা বোলা, ভিতৰলৈকে বোলা। কোন পিখাসনো আহিছে আমি চাওঁগৈ, বোলা। মামী, কি হৈছে? কি হৈছে মানে? এইফালে আহা, এইযোৰ এইযোৰ চোৱাচোন কাৰ চেণ্ডেল। ইমান লেতেৰা পেতেৰা। চি, কোনোবা ভিক্ষাৰী চিক্ষাৰী ঘৰৰ ভিতৰত সোমাইছে নেকি? নহয় মানে, এই লাবুটোৱেতো এইবোৰ চকু দিব পাৰে। আগতেতো আমাৰ ঘৰখন এনেকুৱা লেতেৰা পেতেৰা নাছিলে। ক'ত যে গ'ল জানো নহয়, সি মাৰ লগত বজাৰলৈ গৈছে। অ' বুজিলোঁ বুজিলোঁ দিয়া, এই ঘৰত কোনো নথকাৰ সুযোগ লৈ এই ভিক্ষাৰী চিক্ষাৰীবিলাক আহি ঘৰৰ ভিতৰত সোমাইছেহি। তুমিনো ক'ত কি কৰি আছিলা? বোলা বোলা, ভিতৰলৈকে বোলা। কোন পিখাসনো আহিছে আমি চাওঁগৈ, বোলা। ৰ'বচোন মামী, আচলতে এইযোৰ চেণ্ডেল চেণ্ডেলযোৰ আচলতে মোৰ। কিন্তু মই বাহিৰতে। তুমিও যে নহয় দেউতা, ঘৰৰ ভিতৰলৈ চেণ্ডেল আনে নেকি? এনেকুৱা ভুল মই নকৰোঁ। মই চেণ্ডেলযোৰ খুলি থৈ আহিছিলোঁ। বাৰু হ'ব দিয়ক, এইখন ঘৰটো আৰু আপোনালোকৰ বাবে মন্দিৰৰ দৰে দিয়কচোন। মন্দিৰৰ বাহিৰত যেনেকৈ চেণ্ডেল থোৱা ঠাই এডোখৰ থাকে, ইয়াতো আছে বাৰাণ্ডাত। মই জানো, মোৰ মনত মন্দিৰ আৰু ঘৰ একেই। পাৰ্থক্য এটা আছে, মন্দিৰত ভগৱানৰ কৰুণা বিচাৰি অহা হয়, সেই তাত ভয় আৰু সাৱধানতা থাকে। কিন্তু এইখন ঘৰৰ পৰা আপুনি সহায় আৰু সুবিধা অতি সহজে পাব বুলি জানে, সেইকাৰণে আপোনাৰ ভয় আৰু সাৱধানতা কমি গৈছে। কেতিয়াবাই আহিলে চাগৈ নহয় মালিনী? চাহ পানী দিলানে নাই? আমি যাবলৈয়ে ওলাইছোঁ। ঘৰৰ মানুহবোৰ কোনোৱে নাই। ই কুলেন্দ্ৰ নাই বুলি মই আগতীয়াকৈ গম পাওঁ। পাব পাব, বন্ধুত্ব পুৰণিয়ে যেতিয়া। মই মানে অকণমান ফ্ৰেছ হৈ আহোঁ মালিনী। এই পুৰণি চেণ্ডেলবোৰত ধূলি মাকতি অলপ বেছিকৈ লাগি আহে, লগতে বেমাৰৰ জাৰ্মছো সোমায়। তুমি অকণমান ফেনাইল ছটিয়াই দিবা দেই। কেৱল ঈশ্বৰলৈ এটাই প্ৰাৰ্থনা, আপুনি সুস্থ হওক।
আপনি সজীব হক, মই রই থাকিম। তোক দিন দিলে মোৰ দিন চমু চাপি আহিব। সিফালে এজনে ঘৰত সোমাই মোৰ সন্মুখত এখন প্ৰকাণ্ড ৱালৰ সৃষ্টি কৰিছে। গৌতম, আদিত্যক ক'ব নালাগে, মই জাষ্ট তোমাৰ লগতহে কথাবোৰ শ্বেয়াৰ কৰিছোঁ। গাৰুৰ কাষত মোবাইলটো থৈ নাইকিয়া হৈ যোৱাৰ কথাটো কিন্তু সহজে মানি ল'ব নোৱাৰি দিয়ে বাইদেউ। স্বইচ্ছাই ক'ৰবালৈ গুচি গৈছে, নহ'লে তাইকনো অপহৰণ কৰিব কোনে? লগন সহযোগ করিলে হিমালয়া নিম ফেস ওয়াশ, নেরোলেক সুরক্ষা, অমুল দ্য টেস্ট অফ ইন্ডিয়া, হকিন্স প্রেসার কুকার, বিবলান সেলুন সিক্রেট হেয়ার কালার, ইউ আর শাইনিং আর সাইকেল পিওর আগরবাতি।